আজিৰ প্ৰথমটি প্ৰশ্ন ল'ব বিচাৰিছোঁ প্ৰথমটি প্ৰশ্নত আছে আকবৰনামা কোনে ৰচনা কৰিছিল আকবৰনামা কোনে ৰচনা কৰিছিল ইয়াৰ কাৰচাৰ অপশ্যন বি আবুল ফজল আবুল ফজলে আকবৰনামা ৰচনা কৰিছিল নেক্সট প্ৰশ্ন পৰৱৰ্তী প্ৰশ্নত আছে অসমত কিমান চনত প্ৰথমবাৰৰ বাবে ৰাষ্ট্ৰপতি শাসন প্ৰৱৰ্তন কৰা হৈছিল অসমত এতিয়ালৈকে বৰ্তমান চাৰিবাৰ ৰাষ্ট্ৰপতি শাসন লাগিছে তাৰে প্ৰথমবাৰৰ কাৰণে শাসন লাগিছিল নাইণ্টিন চেভেণ্টি নাইন ঊনৈছশ ঊনসত্তৰ চনত প্ৰথমবাৰৰ বাবে অসমত ৰাষ্ট্ৰপতি শাসন বলবৎ হৈছিলে মনত ৰাখিব ঠিক আছে ইয়াৰে পৰৱৰ্তী নেক্সট কুৱেশ্যন নেক্সট কুৱেশ্যন আছে ইছৰো কেতিয়া প্ৰতিষ্ঠা কৰা হৈছিল ইছৰো কেতিয়া প্ৰতিষ্ঠা কৰা হৈছিল ইয়াৰ কাৰেক এনচাৰ অপশ্যন নম্বৰ বি ঊনৈছশ ঊনসত্তৰ চনত ইছৰো প্ৰতিষ্ঠা কৰা হৈছিল নাইনটিন ছিক্সটি নাইনত মনাৰাখিব ইয়াৰে পৰৱৰ্তী নেক্সটটো কুৱেশ্যন গৈছোঁ নেক্সট কুৱেশ্যনত আছে ভাৰতৰ ৰাষ্ট্ৰপতিক কোনে শপত পাঠ কৰোৱায় ভাৰতৰ ৰাষ্ট্ৰপতিক কোনে শপত পাঠ কৰোৱায় ইয়াৰ অপশ্যন চাৰিটাৰ ভিতৰত অপশ্যন নম্বৰ বি কাৰে কেঞ্চেল হ'ব ভাৰতৰ মুখ্য ন্যায়াধীশ ভাৰতৰ মুখ্য ন্যায়াধীশৰ আগত ভাৰতৰ ৰাষ্ট্ৰপতিক শপত পাঠ কৰোৱা হয় বাট তেখেতে ভাৰতৰ মুখ্য ন্যায়াধীশই ভাৰতৰ ৰাষ্ট্ৰপতিক শপত পাঠ কৰোৱায় ঠিক আছে মনে ৰাখিব ইয়াৰে পৰৱৰ্তী প্ৰশ্ন পৰৱৰ্তী প্ৰশ্ন নেক্সটটো কুৱেশ্যন অসম দিৱস কিমান তাৰিখে পালন কৰা হয় অসম দিৱস কিমান তাৰিখে পালন কৰা সদায় এয়া চাৰিটা অপশ্যন আছে অপশ্যন ফিলাৰ ভিতৰত কাৰ এগেঞ্চ হ'ব অপশ্যন নম্বৰ এ দুই ডিচেম্বৰ দুই ডিচেম্বৰ তাৰিখে অসম দিৱস পালন কৰা হয় অসম দিৱসক চুকাফা দিৱস বুলিও কোৱা হয় মনত ৰাখি যাব আপোনালোকে পৰৱৰ্তী প্ৰশ্ন ৰাষ্ট্ৰসংঘৰ মুখ্য কাৰ্যালয় ক'ত অৱস্থিত ৰাষ্ট্ৰসংঘৰ মুখ্য কাৰ্যালয় ক'ত অৱস্থিত সোধা হৈছে অপশ্যন চাৰিটাবিদ কাৰেক এন্সাৰ অপশ্যন চি নিউয়ৰ্ক নিউয়ৰ্কত ৰাষ্ট্ৰসংঘৰ মুখ্য কাৰ্যালয় অৱস্থিত মনত ৰাখিব পৰৱৰ্তী প্ৰশ্ন নেক্সটটো কুৱেশ্যন বিদ্ৰোহী কবি বুলি কাক জনা যায় বিদ্ৰোহী কবি বুলি কাক জনা যায় ইয়াৰে কাৰে একচাৰ হ'ব অপশ্যন নম্বৰ চি প্ৰসন্নলাল চৌধুৰী প্ৰসন্নলাল চৌধুৰীক বিদ্ৰোহীৰ কবি বুলি জনা যায় মনত ৰাখিব ইয়াৰে পৰৱৰ্তী প্ৰশ্নৰ নেক্সটটো কুৱেশ্যন আপোনালোকৰ কাৰণে গেট ফ'ৰত ইমান হেভি কুৱেশ্যন নাহে এনেকুৱা ধৰণৰ কুৱেশ্যনে আপোনালোকৰ কাৰণে আহিব মনত ৰাখি যাব নাগালেণ্ডৰ ৰাজধানীৰ নাম কি নাগালেণ্ডৰ ৰাজধানী কি হয় ইয়াৰে কাৰে কেঞ্চাৰ হ'ব অপশ্যন নম্বৰ এ কহিমা অহীমা হৈছে নাগালেণ্ডৰ ৰাজধানী ঠিক আছে মনত ৰাখিব যদি আপোনালোকক এনেকুৱা ধৰণৰ কুৱেশ্যন সোধে আপোনালোকে এই থৈ নাহিব ঠিক আছে আগৰতলাৰ হয় ত্ৰিপুৰাৰ ৰাজধানী শ্বিলং হয় মেঘালয়ৰ ৰাজধানী ঠিক আছে ভাৰতৰ নেপলিয়ান বুলি কাক জনা যায় ভাৰতৰ নেপলিয়ান বুলি কাক জনা যায় অপশ্যন চাৰিটাৰ ভিতৰত কাৰেক এন্সাৰ হ'ব অপশ্যন নম্বৰ এ সমুদ্ৰগুপ্ত সমুদ্ৰগুপ্তক ভাৰতৰ নেপলিয়ান বুলি জনা যায় মনত ৰাখিব ইয়াৰে পৰৱৰ্তী নেক্সটটো কুৱেশ্যন নেক্সট কুৱেশ্যন আছে সৌৰ জগতৰ কোনটো গ্ৰহ সূৰ্যৰ একেবাৰে ওচৰত থাকে এইটো ওপৰত আছে এইটো ওপৰত নহয় একচুৱেলি ওচৰত থাকে বুলি আছে ঠিক আছে সৌৰ জগতৰ কোনটো গ্ৰহ সূৰ্যৰ একেবাৰে ওচৰত থাকে ইয়াৰে কাৰেক কেঞ্চৰ হ'ব অপশ্যন নম্বৰ ডি বুধ গ্ৰহ বুধ গ্ৰহ সৌৰ জগতৰ সূৰ্যৰ একেবাৰে ওচৰত থাকে মনত ৰাখিব ইয়াৰে নেক্সটটো কুৱেশ্যন পৰৱৰ্তী প্ৰশ্ন মূৰ্য বংশৰ কোনে প্ৰতিষ্ঠা কৰিছিল মৌৰ্য বংশ কোনে প্ৰতিষ্ঠা কৰিছিল ইয়াৰে কাৰে কেঞ্চৰ অপশ্যন নম্বৰ চি চন্দ্ৰগুপ্ত মৌৰ্য চন্দ্ৰগুপ্ত মৌৰ্যই মৌৰ্য বংশ প্ৰতিষ্ঠা কৰিছিলে ঠিক আছে মনত ৰাখিব ইয়াৰে পৰৱৰ্তী প্ৰশ্ন নেক্সট কুৱেশ্যন পবিতৰা অভয়াৰণ্য কোনখন জিলাত অৱস্থিত পবিতৰা অভয়াৰণ্য কোনখন জিলাত অৱস্থিত অসমৰ ইয়াৰে কাৰে কেঞ্চৰ অপশ্যন নম্বৰ ডি মৰিগাঁও মৰিগাঁও জিলাত কি আছে পবিতৰা অভয়াৰণ্যখন অৱস্থিত মনত ৰাখিব চাই যাব আপোনালোকৰ কাৰণে এনেকুৱা ধৰণৰ ইম্পৰ্টেণ্ট কুৱেশ্যন আহিব পাৰে পৰৱৰ্তী প্ৰশ্নত আছে ভাৰতৰ প্ৰথম মহিলা ৰাজ্যপাল কোন ভাৰতৰ প্ৰথম মহিলা ৰাজ্যপাল হৈছে অপশ্যন নম্বৰ চি সৰুজনী নাইডু সৰুজনী নাইডু হৈছে ভাৰতৰ প্ৰথম মহিলা ৰাজ্যপাল মনত ৰাখিব এনেকুৱা ধৰণৰ ইম্পৰ্টেণ্ট কুৱেশ্যন আপোনালোকৰ কাৰণে বহুত দৰকাৰ হয় গেট ফ'ৰৰ কাৰণে এনেকুৱা ধৰণৰ কুৱেশ্যনেই আহিব মোক মানে কি হ'ল ইয়াতকৈ হেভি লেভেললৈ কুৱেশ্যন নাহে মই আৰ্য সমাজৰ প্ৰতিষ্ঠাপক কোন আছিল আৰ্য সমাজৰ প্ৰতিষ্ঠাপক কোন আছিল ইয়াৰে কাৰেক্ট এনচাৰ হৈছে অপশ্যন নম্বৰ বি দয়ানন্দ সৰস্বতী দয়ানন্দ সৰস্বতীয়ে আৰ্য সমাজৰ প্ৰতিষ্ঠা কৰিছিলে তেওঁ ঠিক আছে গেট থ্ৰীৰ কাৰণে যোনখিনি কুৱেশ্যন আছিলে সেইখিনি কুৱেশ্যনত মানে অলপ মাজত সোমাই যায় ঠিক আছে মহাপুৰুষ শ্ৰীম শ্ৰী মাধৱদেৱৰ কেতিয়া জন্ম হৈছিল মহাপুৰুষ শ্ৰীমন্ত মাধৱদেৱ শ্ৰীমন্ত শংকৰদেৱ নহয় শ্ৰীমন্ত শ্ৰীমাধৱদেৱৰ জন্ম কেতিয়া হৈছিল সোধা হৈছিল ইয়াৰ কাৰেক্ট এন্সাৰ ফৰ্টিন এইট্টি নাইন চৈধ্যশ ঊনানব্বৈ চনত জন্ম হৈছিলে আৰু ফ'ৰটিন ফ'ৰ্টি নাইনত আপুনি জন্ম হৈছিলে শ্ৰীমন্ত শংকৰদেৱ ঠিক আছে অসমৰ ক'ত মৰাপাট কাৰখানা আছে অসমৰ ক'ত মৰাপাট কাৰখানা আছে অপশ্যন চাৰিটা দিছে চাৰিটাৰ ভিতৰত ইয়াৰ কাৰে কেঞ্চেল হ'ব অপশ্যন নম্বৰ এ শিলঘাট শিলঘাটত অসমৰ মৰাপাটৰ কাৰখানা আছে মনত ৰাখিব ঠিক আছে আৰু শিলঘাট কোনখন জিলাত আছে সেইটো আপোনালোকে তলত কমেণ্ট কৰিব নেক্সটটো প্ৰশ্ন কাৰ শাসনকালত উমানন্দ মন্দিৰ নিৰ্মাণ কৰা হৈছিল উমানন্দ মন্দিৰ যেতিয়া নিৰ্মাণ কৰা হৈছিলে তেতিয়া কোনে শাসন কৰি আছিলে আহোম ৰজাৰ তেখেতৰ নাম আছিলে অপশ্যন নম্বৰ চি গদাধৰ সিংহ গদাধৰ সিংহৰ দিনত উমানন্দ মন্দিৰ নিৰ্মাণ কৰা হৈছিল মনত ৰাখিব চাই যাব আপোনালোকে পৰৱৰ্তী প্ৰশ্ন ৰামায়ণৰ প্ৰথম ৰামায়ণৰ প্ৰথম কোনে অসমীয়ালৈ অনুবাদ কৰিছিল ৰামায়ণ প্ৰথম অসমীয়ালৈ কোনে অনুবাদ কৰিছিল সোধা হৈছিল ইয়াৰে কাৰেক এন্সৰ অপশ্যন নম্বৰ চি মাধৱ কন্দলী মাধৱ কন্দলীয়ে ৰামায়ণ ৰামায়ণখন প্ৰথম অসমীয়ালৈ অনুবাদ কৰিছিলে বহু ল'ৰাই মাধৱ কন্দলী আৰু অনন্ত কন্দলীৰ মাজত মানে কনফিউজ হৈ যায় চ' কনফিউজ নহ'ব মাধৱ কন্দলী ইয়াৰ কাৰে কেঞ্চৰ হ'ব পৰৱৰ্তী প্ৰশ্ন কথা গুৰুচৰিত কোনে ৰচনা কৰিছিল কথা গুৰুচৰিত কোনে ৰচনা কৰিছিল সোধা হৈছে ইয়াৰে কাৰে কেঞ্চৰ অপশ্যন নম্বৰ বি ৰামচৰণ ঠাকুৰ ৰামচৰণ ঠাকুৰে কথা গুৰু চৰিত ৰচনা কৰিছিলে ঠিক আছে ইয়াৰে পৰৱৰ্তী প্ৰশ্ন নেক্সট কুৱেশ্যনত আছে নটৰাজ মন্দিৰ কোন ৰাজ্যত আছে নটৰাজ এটা ডাঙৰ মন্দিৰ হয় আৰু সেই নটৰাজৰ মন্দিৰটো কোনখন ৰাজ্যত আছে সোধা হৈছে ইয়াৰে কাৰেক এন্সাৰ অপশ্যন নম্বৰ চি তামিলনাডু তামিলনাডুত নটৰাজ মন্দিৰৰ মন্দিৰ আছে ঠিক আছে ইয়াৰে পৰৱৰ্তী প্ৰশ্ন পিংক চিটি বুলি কোন ঠাই কোৱা হয় পিংক চিটি বুলি কাক কোৱা হয় জয়পুৰ জয়পুৰক কি বুলি জনা যায় পিংক চিটি বুলি জনা যায় এইটো আপোনালোকে চাই যাব কোনখন চহৰক কি বুলি জনা যায় অসমক কি বুলি কোৱা হয় যোৰহাটক কি বুলি কোৱা হয় মানে কোনটো ঠাই কি কি বুলি কোৱা হয় সেইটো আপোনালোকে চাই গ'লে ভাল হ'ব শৰণবিল উৎসৱ কোন ৰাজ্যত পালন কৰে শৰণবিল উৎসৱ কোন ৰাজ্যত পালন কৰে সোধা হৈছে শৰণবিল উৎসৱ পালন কৰে অপশ্যন নম্বৰ এ নাগালেণ্ড নাগালেণ্ডত হৰ্ণ বিল উৎসৱ পালন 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 কৰে ঠিক আছে আৰু হৰ্ণ বিল কোনখন ৰাজ্যৰ ৰাজ্যিক চৰাই সেইটো কমেণ্ট কৰিব ফুটবল খেল এখন কিমান সময়ৰ ভিতৰত শেষ কৰা হয় ফুটবল খেল এখন নব্বৈ মিনিটত খেলোৱা হয় নব্বৈ মিনিটৰ পাছতহে অভাৰ টাইম এক মিনিট দুই মিনিটকৈ লগোৱা হয় কিন্তু নব্বৈ মিনিট পাৰ্টিকুলাৰ টাইম থাকে ঠিক আছে ইয়াৰে পৰৱৰ্তী প্ৰশ্ন ভাৰতৰ নীতি আয়োগ কেতিয়া গঠন কৰা হৈছিল ভাৰতৰ নীতি আয়োগ গঠন কৰা হৈছিলে দুহেজাৰ পোন্ধৰ চনৰ এক জানুৱাৰী তাৰিখে ঠিক আছে মনত ৰাখিব পঞ্চবাৰ্ষিক পৰিকল্পনাখন আঁতৰাই পিনে ভাৰতৰ নীতি আয়োগ প্ৰস্তুত কৰা হৈছিলে দুহেজাৰ পোন্ধৰ চনৰ এক জানুৱাৰীৰ পৰা এই নীতি আয়োগ গঠন কৰা হৈছিলে কোনে আনিছিলে নৰেন্দ্ৰ মোদী চৰকাৰে ঠিক আছে আৰু নৰেন্দ্ৰ মোদীয়ে হৈছে তাৰ চেয়াৰমেন জাতিংগা কোনখন ৰাজ্যত অৱস্থিত জাতিংগা কোনখন ৰাজ্যত অৱস্থিত মানে জাতিংগাটো ৰাজ্য নহয় যিটো ৰাজ্য হ'ব নালাগিছিলে জিলা হ'ব লাগিছিলে ঠিক আছে ডিমা হাছাও জিলাত কি আছে জাতিংগা আছে আজি জাতিংগা কিহৰ কাৰণে বিখ্যাত তাতে আপোনালোকে তলত কমেণ্ট কৰিব বাঁহী আলোচনীৰ প্ৰথম সম্পাদক কোন আছিলে বাঁহী আলোচনীৰ প্ৰথম সম্পাদক কোন আছিলে সোধা হৈছে ইয়াৰে কাৰেগ এঞ্চৰ অপশ্যন নম্বৰ চি লক্ষ্মীনাথ বেজবৰুৱা লক্ষ্মীনাথ বেজৌৰাই বাঁহী আলোচনীখনৰ প্ৰথম সম্পাদক আছিল মনত ৰাখিব ইয়াৰে পৰৱৰ্তী নেক্সটটো কুৱেশ্যনত আছে জগন্নাথ মন্দিৰ কোনখন ৰাজ্যত আছে জগন্নাথ জয় জগন্নাথ বুলি মানুহে কয় আৰু জগন্নাথ বুলি ক'লে সকলো মানুহেই জানে সেইটো কাৰণে জগন্নাথ মন্দিৰ আছে অপশ্যন নম্বৰ ডি উৰিষ্যা উৰিষ্যাত জগন্নাথ মন্দিৰটো আছে ঠিক আছে মনত ৰাখিব আপোনালোকে এনেকুৱা ধৰণৰ ইম্পৰ্টেণ্ট কুৱেশ্যনে আপোনালোকৰ কাৰণে আহিব আপোনালোকে চাই যাব ইমান ডাঙৰ কুৱেশ্যন গেট ফ'ৰৰ কাৰণে নাহে যিমানখিনিলৈকে আমাৰ অভিজ্ঞতা আছে কিমান তাৰিখে ভাৰতত শিশু দিৱস পালন কৰা হয় শিশু দিৱস কোন তাৰিখে পালন কৰা হয় সেইটো আপোনালোকে জানে আৰু কাৰ জন্মদিনত সেইটো হৈছে ফ'ৰ্টিন নৱেম্বৰ ফ'ৰ্টিন নৱেম্বৰ তাৰিখে শিশু দিৱস পালন কৰা হয় আৰু তেখেতৰ প্ৰধানমন্ত্ৰীজনৰ জন্মৰ তাৰিখটো আপোনালোকে অজন্ম কোনটো কোনজন প্ৰধানমন্ত্ৰী জন্মদিনত পালন কৰা হয় কম কমেণ্ট কৰিব দেশ বন্ধু বুলি কাক জনা যায় আপোনালোকে তলত কমেণ্ট কৰিব এইটো কুৱেশ্যন আপোনালোকৰ কাৰণে